বিলাসীপাৰৰ 60 শতাংশ ঐতিহ্যমন্ত্ৰ ৰাস মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানৰ দুদুলি মন্দিৰ পৰিৱেশ দেখিবলৈ পোৱা গ'ল। বিলাসীপাৰা মহামায়া মন্দিৰ প্ৰাংগণৰ পৰা উলিওৱা বৰ্ণিল শোভাযাত্ৰাত বিভিন্ন জাতি জনজাতিৰ কৃষ্টি কলা প্ৰদৰ্শন কৰি এক উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গ'ল। আমাক আমিনুৰ ইছলামে দেখুৱাব পোনপটীয়াকৈ বিলাসীপাৰাৰ ৰাসৰ দৃশ্য। হয়, নিশ্চয়কৈ ক'ব লাগিব যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে প্ৰান্তত এতিয়া ৰাসৰ বতাহ বলিছে। সমান্তৰভাৱে অসমৰ পশ্চিম প্ৰান্তৰ বিলাসীপাৰা ঐতিহ্যমণ্ডিত ৰাস মহোৎসৱ আজি কালিৰ পৰা শোভাযাত্ৰা আৰম্ভ কৰি আনুষ্ঠানিক উদ্ভাৱন কৰা হয়। এই আনুষ্ঠানিক উদ্ভাৱন কৰে মূল তৰণ উদ্ভাৱন কৰে স্থানীয় বিধায়ক অশোক কুমাৰ সিঙে, আৰু প্ৰদৰ্শনীয় মূল তৰণ উদ্ভাৱন কৰে ধুবুৰী জিলা উপায়ুক্ত আনন্দলাল জ্ঞানী, লগতে আৰু গণ্যমান্য ব্যক্তিসকল। মই এই মুহূৰ্ত ৰাস মঞ্চত উপস্থিত আছোঁ। আমাৰ ইয়াৰ লগতে ৰাস উৎসৱনৰ সমিতিৰ সম্পাদক আছে, আমি সিহঁতৰ লগত কথা পাতিম। পশ্চিম অসমৰ ঐতিহ্যমণ্ডিত ৰাস আমি যোৱা 59 বছৰ ধৰি কৰি আছোঁ। এইবেলিও আমি উলহ মালহেৰে আজিৰ এই ৰাস মহোৎসৱ লগতে ৰাসমেলাৰ আয়োজন কৰিছোঁ। আমাৰ ৰাসমেলা তথা ৰাস মহোৎসৱৰ 16 দিনীয়া কাৰ্যসূচী থাকে। 11 নৱেম্বৰৰ পৰা 26 নৱেম্বৰলৈকে বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই ৰাসমেলা অনুষ্ঠিত কৰিম। আজি আনুষ্ঠানিকভাৱে উদযাপন কোন কোন আহিছে? আমাৰ সেই শুভ উদ্বোধন অনুষ্ঠানত আমি আমন্ত্ৰণ জনাই লৈ আহিছিলোঁ আমাৰ বিলাসীপাৰা 27 নং পূব বিলাসীপাৰাৰ সন্মানীয় বিধায়ক অশোক কুমাৰ সিংহদেৱ তথা তেখেত আমাৰ ৰাস কমিটিৰ সভাপতি, আৰু তেখেতৰ লগত আহি উপস্থিত হৈছে গোলকগঞ্জ সমষ্টিৰ সন্মানীয় বিধায়ক তথা OBC বৰ্ডৰ চেয়াৰমেন সন্মানীয় শ্ৰীযুত অশ্বিনী ৰায় সৰকাৰ ডাঙৰীয়া, আৰু উপস্থিত হৈছে ধুবুৰী জিলাৰ জিলা উপায়ুক্ত, ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক মহোদয়, উপ আৰক্ষী অধীক্ষক মহোদয়, বিলাসীপাৰা চাব ডিভিশ্যনৰ SDO চিভিল ছাৰ, আৰু জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এই উৎসৱ পালন কৰোঁ। আমাৰ 60 বছৰ ধৰি এই উৎসৱ এনেকৈ পালিত হৈ আছে যে প্ৰতিজন মানুহ, প্ৰতিজন ধৰ্মাৱলম্বী মানুহ ইয়াত আহি পূজা অৰ্চনা কৰাৰ লগতে আমোদ ফূৰ্তি আনন্দ গ্ৰহণ কৰে। আৰু আমাৰ যে এই মেলাৰ পৰা আমি মেলাস্থলী দেখিবলৈ পাইছোঁ, বিভিন্ন উদলি মুদলি পৰিৱেশ দেখিবলৈ পাইছোঁ। শোভাযাত্ৰাত যিখন শ্ৰীকৃষ্ণ অভিনয় কৰিছিল আমি সিহঁতৰ লগত কথা পাতিবলৈ যত্ন কৰিম। দাদা, আপুনি শ্ৰীকৃষ্ণ অভিনয় কৰিছিলে শোভাযাত্ৰাত, কেনেকুৱা অনুভৱ? বহুত ভাল অনুভৱ হৈছে, আৰু মানে বহুতেই ভাল লাগিছে আৰু আপোনাৰ এই বিলাসীপাৰাবিলাক মানে আমাৰ কাৰ্যত আছিল, চবেই ভাল হৈছে। যে কাৰ্যসূচী অনুষ্ঠানৰ পিছতে এতিয়া মেলাস্থলীত এনে উদলি মদলি পৰিৱেশ দেখিবলৈ পাইছোঁ। এই মুহূৰ্তত আমি দেখিবলৈ যত্ন কৰিছোঁ, আৰু ইয়াৰ পিছতে আমাৰ আজি আনুষ্ঠানিকভাৱে কাৰ্যসূচী যি কাৰ্যসূচী উদ্বোধন কৰিলে উদ্বোধনৰ ক্ষেত্ৰত আজিৰ পৰা বিলাসীপাৰা ৰাস মুহূৰ্তত এনেকৈ প্ৰতিদিনে উদুলি মুদিৰ পৰিৱেশ আমি দেখিবলৈ